এখন গাঁৱত সুমি নামৰ এজনী ছোৱালী আছিল। সুমি বহুত সৰু আছিল। সুমিৰ মাক বহুত দুখীয়া আছিল আৰু ঘৰে ঘৰে কাম কৰিছিল। আৰু এদিন আজি দেখোন ঘৰত বনাবলৈ একোৱেই নাই, চাউল আৰু দালি কেইটামানহে আছে। মা, মোৰ বৰ ভোক লাগিছে, মোক কিবা এটা খাবলৈ দিয়াচোন। মীৰা পটাপট দোকানলৈ গ'ল আৰু দোকানীজনক ক'লে, দাদা মোক অলপমান বস্তু দিয়কচোন, পইচা মই কাইলৈহে দিম। মীৰা, তুমি আগতেই বহুত বস্তু বাকী কৰি লৈ গৈছা, সেইখিনি পইচা তুমি আজিলৈকে মোক দিয়াই নাই। আগতে তুমি সেই আগৰ বাকীখিনিৰ পইচা দি লোৱা, তাৰপাছত লাগিলে তুমি আকৌ বস্তু লৈ যাবা। মীৰা উদাস মনেৰে দোকানখনৰ পৰা গুচি আহিলে আৰু ঘৰত যিকণ চাউল আৰু দালি আছিল সেইকণেৰে খাদ্য বনাই সুমিক খাবলৈ দিলে। মা, তোমাৰ খোৱা বস্তু ক'ত? সুমি, মই অকণমান পিছত খাম, আগতে তোমাক খুৱাই দি লওঁ ৰবা। মীৰাই মিছা কথা কৈ সুমিক খুৱাবলৈ ধৰিলে। মা, আজিও সেই দালি ভাতেই, তুমি ভাল ভাল বস্তু কিয় নবনোৱা? পনীৰ, ভাজি এইবিলাক বনাব লাগে আকৌ। বনাম বাৰু, আগতে তুমি এইখিনিকে খাই লোৱাচোন। মীৰাই কথাটো সামৰি থৈ দিলে। কেইদিনমানৰ পাছত তাইৰ বেমাৰ হ'ল। পইচা পাতি নোহোৱাৰ বাবে তাইৰ ভাল চিকিৎসা নহ'ল আৰু কেইদিনমান ধৰি তাই খাবলৈও পোৱা নাছিল, সেইবাবে তাইৰ মৃত্যু হ'ল। মীৰাৰ ছোৱালীজনী একেবাৰে অকলশৰীয়া হ'ল আৰু খাদ্য বিচাৰি ঘৰে ঘৰে ঘূৰি ফুৰিবলগীয়া হ'ল। তই ইয়াৰ পৰা যা, আমাৰ ঘৰত একো খোৱা বস্তু নাই। সুমি তাৰ পৰা গুচি গ'ল আৰু এঠাইত বহি কান্দিবলৈ ধৰিলে। মা, তুমি কলৈ গুচি গ'লা? মোৰ বৰ ভোক লাগিছে, মই দালি ভাতেই খাম। মই তোমাক ভাল খোৱা বস্তু আৰু ভাল কাপোৰ কানি একো নিবিচাৰোঁ, তুমি মাত্ৰ মোৰ ওচৰলৈ আহা মা। তেতিয়াই এজনী চুৰেল সুমিৰ সন্মুখলৈ আহিল। চুৰেলজনীক দেখি সুমিয়ে বহুত ভয় খালে। মা, মোক বচোৱা, এই চুৰেলজনী ক'ৰ পৰা আহিল? ভয় নকৰিবা মাইনা, মই তোমাৰ মা। চুৰেলজনী কিছু সময়ৰ বাবে আচল মীৰা ৰূপলৈ আহিলে আৰু তাৰ পাছত আকৌ চুৰেল হৈ গ'ল। সুমিয়ে মাকক সাৱটি ধৰিলে। তুমি ভয় নকৰিবা মাইনা, মই তোমাক অকলশৰীয়াকৈ এৰি থৈ কেনেকৈ যাব পাৰোঁ? মই তোমাৰ ওচৰতে আছোঁ, ব'লা এতিয়া মোৰ লগত। তাৰ পাছত দুয়োজনী যাবলৈ ধৰিলে। মা, চোৱাচোন এইটো ইমান ডাঙৰ ঘৰ, তুমি ইয়াতে বহা আৰু এইফলকেইটা কোৱা। এই ঘৰটোৰ মালিকনীজনীক বোলে কাম কৰা মানুহ লাগে, মই ভিতৰলৈ গৈ সুধি চাওঁ, তেওঁলোকক যদি কাম কৰা মানুহ লাগে তেতিয়াহ'লে আজিৰে পৰা আমি দুয়োজনী ইয়াতেই থাকিম। মা, তুমি চুৰেলৰ ৰূপটো সলাই লোৱা, নহ'লে তেওঁলোকে তোমাক দেখি ভয় খাব। তাৰ পাছত চুৰেলজনীয়ে মীৰাৰ ৰূপ ল'লে আৰু ঘৰটোৰ ভিতৰলৈ সোমাই গ'ল। ঘৰটোৰ ভিতৰত বিপুল, তেওঁৰ পত্নী সংগীতা আৰু তেওঁলোকৰ এজনী ছোৱালী কংকি আছিল। তেওঁলোক বহুত ধনী আছিল। পাপা, মোৰ লগত অকণমান খেলিবা ব'লাচোন, মোৰ বৰ আমনি লাগিছে। নাই নাই মাইনা, মই এতিয়া তোমাৰ লগত খেলিব নোৱাৰো, মোৰ বহুত কাম আছে, তুমি খেলা বস্তুখিনিৰ লগতে খেলা গৈ যোৱা। নহ'ব পাপা, মোৰ খেলা বস্তুখিনিৰ লগত খেলি খেলি আমনি লাগি গৈছে, তুমি মোক ঘৰৰ পৰা বাহিৰলৈ ওলাইয়ে যাবলৈ নিদিয়া, মোৰ লগত খেলা মানুহ লাগে। মাইনা, দেউতাক দিগদাৰ নকৰিবা, দেউতাৰ বহুত কাম আছে নহয়। কংকি উদাস মনেৰে ৰুমৰ ভিতৰলৈ গুচি গ'ল আৰু সেই সকলোবোৰ চুৰেলজনীয়ে চাই আছিল। তাৰ পাছত চুৰেলজনীয়ে মীৰাৰ ৰূপ ল'লে আৰু ভিতৰলৈ সোমাই গ'ল। আৰে, তুমি কোন আৰু ঘৰৰ ভিতৰলৈ সোমাই আহিলা যে? বাইদেউ, মোৰ বান্ধৱীজনীয়ে ক'লে আপোনাৰ ছোৱালীজনীক চোৱা চিতা কৰিবলৈ বোলে মানুহ লাগে, সেইবাবে মই আহিলোঁ। ঠিক আছে, হ'ব বাৰু, তোমাক মই এই ঘৰটোতে থাকিবলৈ এটা ৰুম দিম, কিন্তু তুমি ইয়াত অকলেহে থাকিব পাৰিবা, তোমাৰ ঘৰৰ মানুহ কিন্তু ইয়ালৈ আহিব নোৱাৰিব, তোমাৰ লগত কোনোবা আছে নেকি? মীৰাই মনতে ভাবিবলৈ ধৰিলে। হে ভগৱান, মই এতিয়া কি কৰোঁ? মোৰ ছোৱালীজনীৰ বাবেহে মই ইয়াত কাম কৰিবলৈ আহিছোঁ। মই যদি সুমিৰ কথা বাইদেউক কওঁ তেতিয়াহ'লে বাইদেউয়ে মোক কামত নাৰাখে, মই ইয়াত সুমিক মনে মনে ৰাখিব লাগিব। কি হ'ল তোমাৰ, কি ভাবিছা ইমানকৈ? নাই নাই, মোৰ একো হোৱা নাই, মই অকলে আহিছোঁ, মোৰ লগত কোনো নাই। ঠিক আছে, তেতিয়াহ'লে তুমি আজিৰে পৰাই কামত লাগি যোৱা, ব'লা আমাৰ ছোৱালীজনীৰ লগত তোমাক চিনাকি কৰি দিওঁ। অ', এইজনীয়ে আমাৰ ছোৱালী কংকি, তুমি আমাৰ ছোৱালীজনীৰ ভালদৰে চোৱা চিতা কৰিব লাগিব। ঠিক আছে বাইদেউ, বাহিৰৰ বাগিচাখনৰ ফালে তোমাৰ ৰুমটো আছে, তাতে তোমাৰ থকা খোৱাৰ সকলো ব্যৱস্থা হৈ যাব। মীৰা সেইদিনাই সেই ঘৰটোলৈ গুচি আহিলে আৰু ৰাতি হোৱাত মীৰা আকৌ চুৰেল হৈ গ'ল আৰু সুমিক সেই ঘৰটোতেই লুকুৱাই ৰাখিলে। সুমি, আমি আজিৰে পৰা এই ঘৰটোতেই থাকিম, কিন্তু তুমি মানুহৰ আগলৈ নাযাবা। কিন্তু কিয় মা?
তাৰপাছত সুৰেলজনীয়ে চুমিক সকলোবোৰ কথা ক'লে। মই বুজিলো মা। পিছদিনা ৰাতিপুৱা সুৰেলজনীয়ে মীৰাৰ ৰূপ ল'লে আৰু নিজৰ ৰুমৰ পৰা ঘৰটোলৈ কাম কৰিবলৈ গ'ল আৰু সকলোৰে বাবে খোৱা বস্তু বনালে আৰু খোৱা বস্তু লৈ কংকীক খোৱাবলৈ গ'ল। কংকী, খাদ্য খাই লোৱা। নাখাওঁ, মোৰ মন নাই। কি হ'ল তোমাৰ, তুমি কিয় মন মাৰি আছা? চোৱাচোন, মোৰ লগত খেলিবলৈ কোনো লগেই নাই আৰু মা পাপায়ে মোক বাহিৰলৈ ওলায়ে যাবলৈ নিদিয়ে। একো নহয় দিয়া, তুমি খাদ্য খাই লোৱা, মোৰ বেলেগ কামো আছে। মীৰাই কংকীক খাদ্য খুৱাই তাৰ পৰা গুচি গ'ল আৰু তাৰ পাছত কংকী চাদৰ ওপৰলৈ গ'ল। বাহিৰত ইমান ভাল লাগিছে, মোৰ ভিতৰত সোমাই আমনি লাগি গৈছে। সিফালে সুমিৰো ৰুমত সোমাই থাকি আমনি লাগিল, সেইবাবে তাই বাগিচাখনত খেলিবলৈ ওলাই আহিল। সুমিয়ে খেলি থকা কংকীয়ে দেখিলে। আরে, আমার ঘরের বাগিচাখনত এইজনী কোন ছোৱালীয়ে খেলি আছে? এই ছোৱালীজনী দেখোন মোৰ নিচিনাই। ৰবাচোন ৰবা, তুমি কোন হয়? ময়ো গৈ আছো তোমাৰ ওচৰলৈ। ও হল, এইবোৰ কি হল? মালিকনীয়ে যদি কেনেবাকৈ গম পায় তেতিয়াহলে মাক কামৰ পৰা উলিয়াই দিব। কংকী তললৈ নামি আহিল আৰু সুমিক খাবতি ধৰিলে। তুমি ইমান মৰম লগা, তুমি মোৰ লগত খেলিবা, মই একদম অকলশৰীয়া। নাই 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 নাই, মই কি হল তোমাৰ, বোলা আমি মনে মনে মোৰ ৰুমলৈ যাওঁ। কংকীয়ে সুমিক ঘৰৰ ভিতৰলৈ লৈ গ'ল। আৰে বাহ, ঘৰটোৰ ভিতৰখন ইমান ধুনীয়া। সুমিয়ে ঘৰটো চায়ে থাকিলে। তাৰ পাছত কংকীয়ে তাইৰ ৰুমলৈ সুমিক লৈ গ'ল। কংকীৰ ৰুমটো বৰ ধুনীয়া আছিল। আৰে বাহ, তোমাৰ ৰুমটো বহুত ধুনীয়া, সকলোবোৰ বস্তু দেখোন গুলপীয়া ৰঙৰ। তোমাৰ ভাল লাগিছে, আমি দুয়োজনীয়ে ইয়াতে এতিয়া খেলিম দিয়া। তুমি এই জুচ গিলাচ খোৱা আৰু এই পুতলাটো লোৱা খেলিবলৈ। তাৰ পাছত দুয়োজনীয়ে খেলিবলৈ ধৰিলে। তেতিয়াই মীৰা ৰুমলৈ আহিল। তুমি তুমি ইয়ালৈ কিয় আহিলা? মই তোমাক আহিবলৈ মানা কৰা নাছিলো, মালিকনীয়ে যদি কেনেবাকৈ গম পায়। মা, কংকীয়ে মোক জোৰ জবৰদস্তি কৰি ইয়ালৈ লৈ আহিলে। কংকী বহুত ভাল, মোক খাবলৈ জুচ দিছে আৰু খেলিবলৈ পুতলাও দিছে। তাৰ মানে তুমি মীৰা খুৰীৰ ছোৱালী, ভালেই হ'ল দিয়া, আমি দুয়োজনী এতিয়া সদায় একেলগে খেলিব পাৰিম আৰু থাকিব পাৰিম। দুয়োজনী সুখত থকা দেখি সুৰেলজনীয়ে একো নামাতিলে আৰু দুয়োজনী ছোৱালী ভাল বান্ধৱী হৈ পৰিল। কংকীয়ে সুমিৰ বাবে স্কুলত ভাল নম্বৰ পাবলৈ ল'লে। এদিন দুয়োজনীয়ে খেলি থাকোঁতে দুয়োজনীৰ ভাগৰ লাগিল, সেইবাবে সুমিও কংকীৰ ৰুমতেই শুই থাকিল। ৰাতি হোৱাত মীৰা সুৰেলৰ ৰূপত আহিল আৰু নিজৰ ৰুমলৈ গ'ল। আৰে সুমি দেখোন ৰুমলৈ অহাই নাই, তাই চাগে তাতেই আছে, তাইক কোনোবাই নেদেখিলেই হ'ল। সিফালে ঘৰত, আৰে গাখীৰ গিলাচোন ইয়াতেই থাকিলে, মীৰাই চাগে কংকীক দিবলৈ পাহৰিলে, ময়ে দি থৈ আহোঁগৈ। সংগীতা কংকীৰ ৰুমলৈ গ'ল আৰু কংকীৰ লগত সুমিক শুই থকা দেখি চিঞৰ মাৰি দিলে। সংগীতাৰ চিঞৰ শুনি তালৈ বিপুলো আহিল। এইজনী কোন ছোৱালী হয়? মোৰ ছোৱালীজনীৰ লগত যে শুই আছে। ঐ ছোৱালী, উঠ ইয়াৰ পৰা, মোৰ ছোৱালীৰ লগত শুবলৈ কথা হওঁ পালি। তেতিয়াই তালৈ মীৰাও আহিল আৰু সংগীতাই সুমিক এচৰ মাৰি দিলে। সুমিক চৰ মৰা দেখি মীৰাৰ বহুত খং উঠিল আৰু তাই ভয়ানক সুৰেলৰ ৰূপ লৈ ল'লে। তুমি এইবোৰ কি কৰিছা? অকণমানি ছোৱালীজনীৰ গাত যে হাত উঠাইছা, আগতে এই ছোৱালীজনী কোন হয় জানি লোৱা। তহঁতৰ বহুত হ'ল, তহঁতে যদি আৰু এবাৰমান মোৰ ছোৱালীজনীৰ গাত হাত দিয় তহঁতক মই শুদাই নেৰোঁ। আরে মরি গলো, মীরা দেখুন সুরেল হয়ে গল, হেরি মুখ বসাওক। মীরা, তুমি সুরেল হয়, এইবোৰ কি? সুরেলজনীয়ে সিহঁতক সকলোবোৰ সঁচা কথা ক'লে। সিহঁতক তাইক কিয় ফাঁকি দিছিল? মোৰ ছোৱালীজনীৰ বাবে আপোনালোকক ফাঁকি দিবলগীয়া হ'ল, কিন্তু আপোনালোকৰো ভুল আছে। আপোনালোকৰ টকা পইচা আছে, কিন্তু আপোনালোকৰ ছোৱালীজনী ঘৰৰ ভিতৰত কিয় বন্দী কৰি ৰাখিছে? মোৰ ছোৱালীজনী পাই আপোনালোকৰ ছোৱালীজনী কিমান সুখী চাওকচোন। হয় মা, মই এইবাৰ ক্লাছত প্ৰথম হৈ পাছ কৰিছো, চোৱাচোন মোৰ নম্বৰ এয়া। হয় মাইনা, মীৰা তুমি ঠিকেই কৈছা, তোমাৰ কাহিনীটো শুনি বৰ দুখ লাগিল, কিন্তু তুমি চিন্তা নকৰিবা, তোমাৰ ছোৱালীজনীৰ দায়িত্ব আজিৰে পৰা আমাৰ। তোমাৰ ছোৱালীজনী আমি তুলি ল'ম আৰু আমাৰ ছোৱালীৰ নিচিনাকৈ তুলি তালি ডাঙৰ কৰিম। মীৰা, তোমাৰ ছোৱালীজনীৰ লগতেই মোৰ ছোৱালীজনীৰ সুখ, তুমি মোক ক্ষমা কৰি দিবা, মই সদায় দুখীয়া মানুহক বেয়া পাই আহিছো। সুৰেলজনীয়ে সুমিক খাবতি ধৰিলে। মাইনা দেখিলা, তোমাৰ সপোন আজিৰে পৰা পূৰণ হ'ল, তুমি ইয়াত ভালদৰে থাকিবা, মই এতিয়া যাওঁ। তাৰ পাছত সুৰেলজনীয়ে কংকী আৰু সুমিক খাবতি ধৰিলে আৰু তাৰ পৰা চিৰদিনৰ বাবে গুচি গ'ল।